হাই ফ্ৰেণ্ডছ, আজি আমি পঁইতা ভাত খাম। মই পঁইতা ভাতৰ কাৰণে এয়া মাছৰ পিটিকা, পিঁয়াজ, পুদিনা চাটনি আৰু ঘৰুৱা লোকেল জলকীয়া লৈছোঁ। এখেতে আমাৰ ৰাতিপুৱা পঁইতা ভাত হ'লে খুব ভাল পায়, আৰু গৰমো পৰিছে নহয় বিৰাট, তেনেকৈ মই এয়া এখেতক ভাতখিনি দি দিছোঁ। এয়া মই প্লেটখন দি দিছোঁ এখেতক, খাওক দেই আপুনি। এয়া বাহিৰত বৰষুণ পৰি আছে, এতিয়া দুপৰীয়া হৈছে। ইমান ধুনীয়া পৰিৱেশ হয় ন বৰষুণ পৰি থাকিলে। এয়া বাল্টিংটোত পানী পৰিবলৈ দিছোঁ। এয়া পানী চাৰিওপিনে পানী পানী। ইয়াতে মই ফুল ৰুই দিছিলোঁ, কেতিয়াবা ফুলিব। আমি আজি ঘৰুৱা লোকেল মাছ খাম দেই। ওচৰৰে বাইদেউ এজনীয়ে দি গৈছিলে, সিহঁতে মাছ মাৰিছিলে আৰু বৰষুণ পৰিলে মাছ খুব পায়। এতিয়া আমি মাছখিনি ফ্ৰাই কৰি ভাত পানী খাই লৈ আজৰি হ'ম। এয়া হৈছে আমাৰ লোকেল মাছখিনি, সৰু মাছ, আৰু মই ইয়াতে মাছখিনি ফ্ৰাই হ'বলৈ দি দিছোঁ। এতিয়া আমি ভাত পানী খাই লৈ আজৰি হৈ আকৌ লগ পাম। এয়া মোৰ মাছ ভজা হৈ গ'ল, এতিয়া আমি ভাতটো খাই লওঁ দেই। আকৌ লগ পাই আছোঁ আপোনালোকক। হাই ফ্ৰেণ্ডছ, ভাত পানী খাই লৈ এতিয়া আজৰি হৈছোঁ। এতিয়া আপোনালোকৰ লগত দুআষাৰ কথা পাতিম বুলি কৈছিলোঁ নহয়, সেয়া পাতিবলৈ ওলাইছোঁ। ইউটিউব চেনেলটোৰ পৰা মই যিখিনি অভিজ্ঞ হৈছোঁ আৰু মোৰ বোধেৰে বহুতৰে হৈছে, কাৰণ এই ইউটিউব এপটোৰ পৰা কিছুমান মানুহে হয়তো তেনেকুৱা ধৰণৰ প্লেটফৰ্ম পোৱা নাই নিজৰ নিজৰ প্ৰতিভাবোৰ বিকাশ কৰিবলৈ, নিজৰ প্ৰতিভাবোৰ আনৰ আগত শ্বেয়াৰ কৰিবলৈ। তো এই এপটোৰ জৰিয়তে নিজৰ নিজৰ ইউটিউব চেনেল খুলি বহুতে বহুত ধুনীয়া ধুনীয়া ভিডিঅ' আপলোড দিয়ে। কিছুমানে গান গাই ভাল পায়, কিছুমানে ধৰক কিবা বনাই ভাল পায়, খোৱা বস্তুৱে ধৰক কিবাকিবি পাকোৱান ইমান ধুনীয়া ধুনীয়া বনায়। তাৰপিছত আৰু কিছুমান চিলাই কাম জানে, কিছুমানে মেকানিকেল জানে, সেইবিলাক ইমান ধুনীয়া ধুনীয়া কামবিলাক সিহঁতৰ মাজত লুকাই থকা একো একোটা সুকীয়া সুকীয়া প্ৰতিভা এই এপটোৰ জৰিয়তে প্ৰকাশ পাইছে। আৰু তাৰ বাবে মই বহুত বহুত ধন্যবাদ দিছোঁ এই ইউটিউব এপটো, কাৰণ সকলোৰে যিটো মনৰ এটা আনন্দ অনুভূতি এই এপটোৰ জৰিয়তে প্ৰকাশ পাইছে। কাৰণ এজন মানুহ কেতিয়া ভাল নে বেয়া ধৰিব পাৰি, যেতিয়া সেই মানুহটোৰ লগত কথা বতৰা পতা হয়, এনে দেখাৰ ধাৰণা লৈ আপোনালোকে কেতিয়াও মানুহজন বেয়া বুলি ব্যৰ্থ নকৰিব। কাৰণ সেই মানুহজনৰ লগত কথা পতাৰ পাছতহে তেওঁৰ মনৰ যিটো ভাৱ চিন্তা অনুভূতি সেইবিলাক প্ৰকাশ পায়। আৰু এই এপটোৰ জৰিয়তে বহুতৰে সেইবিলাকো প্ৰকাশ পাইছে। ছ' এতিয়া মই ক'ব বিচাৰিছোঁ যে এই এপটোৰ জৰিয়তে মই যিখিনি ভিডিঅ'বিলাক চাই চাই অভিজ্ঞ হৈছিলোঁ, তেতিয়া মই ভাবিছিলোঁ এটা ময়ো ইউটিউব চেনেল খোলোঁ, আৰু সেইকাৰণে বহুত কথা নাজানো, সেইবিলাক শিকি কেনেকৈ ভিডিঅ' আপলোড দিয়ে, থাম্বনেইল বনায়, কেনেকৈ ছাবস্ক্ৰাইববোৰ বাঢ়ে, এতিয়ালৈ ছাবস্ক্ৰাইব বঢ়াই নাই, এনেই আৰু সেইবিলাক জানি লৈ চেনেলটো খুলিলোঁ। এতিয়া আশা কৰোঁ আপোনালোকে মোৰ চেনেলটো আঁকোৱালি ল'ব বুলি। আৰু বেছি নকওঁ, ভিডিঅ'টো বহুত দীঘল হৈ যাব, কাৰণ ইমান দীঘল হ'লে আপোনালোকে হয়তো বৰিং পাব পাৰে মোৰ ভিডিঅ'টো চাই।
এতিয়া মই ভাত পানী খাই লৈ আজৰি হোৱাৰ পিছত কিনো কৰিম কিনো নকৰিম কৰি বৰষুণো দি আছিলে, বৰষুণ বতৰ, সেইকাৰণে এতিয়া পিকচাৰটোও ভালদৰে অহা নাই, অকণমান হাওঁঠাও হৈ আছে। আৰু আপোনালোকে ভাবিব পাৰে যে এই লেপটপটো মই আপোনালোকক দেখাবৰ কাৰণে অন কৰিছোঁ, তেনেকুৱা নহয় দেই, কাৰণ বৰষুণ পৰিছে সেইকাৰণে ইয়াৰ মানে লাইটটো, যিটো কম্পিউটাৰটোৰ মনিটৰটোৰ ফ্লাক্সটো মোৰ মুখত পৰিবৰ কাৰণে মই এইটো থৈ দিছোঁ অন কৰি, আপোনালোকে বেলেগকৈ নাভাবিব। আৰু মই এটি কবিতা লিখি আছিলোঁ ভাত পানী খাই লৈ আজৰি হৈ ৰেষ্ট লৈ পেলাই, এতিয়া আপোনালোকৰ আগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। কিমান ভাল হৈছে নাজানো, আপোনালোকে এতিয়া মই কবিতাটো আবৃত্তি কৰিবলৈ ওলাইছোঁ। নিসংগতা। নিসংগতা কি, কি হয় নিসংগতা? তোমাৰ স্বাৰ্থপৰতা নে তোমাৰ দুৰ্বলতা, তোমাৰ গৌৰৱ নে অহংকাৰ, কি হয় বাৰু এই নিসংগতা? তুমি যিমানেই স্বাৰ্থপৰতাক আশ্ৰয় দিবা, তুমি সিমানেই নিসংগতাত ভুগিবা। তুমি যিমানেই অহংকাৰী হৈ যাবা, তুমি সিমানেই সংগীহীন হৈ ৰবা। সকলো থাকিও নাই, সকলো পায়ো নাই, থাকিব তোমাৰ লগত কেৱল নিসংগতা, নিসংগতা। কবিতাটো কেনে লাগিছে কমেণ্ট কৰি জনাব। আৰু যোনবিলাকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব, তেতিয়া মোৰ ভিডিঅ'বিলাকো ন'টিফিকেশ্যন পাই যাব। এই কবিতাটো মই লিখিবলৈ কিয় বিচাৰিলোঁ, মানে মোৰ মাইণ্ডটোত কিয় এই কবিতাটো আহিল সেইখিনি কওঁ, মানে কবিতাটোৰ আঁৰৰ কথাখিনি কওঁ। মই ভাত পানী খাই লৈ যিহেতু অকলে বহি আছিলোঁ, মা আৰু মোৰ মাইনাজনী শুই আছিলে, তেতিয়া ভাবিলোঁ কি কি কৰোঁ কি নকৰোঁ, অকলশৰীয়া যেন অনুভৱ হ'ল, মানে নিসংগ হৈ গ'লোঁ। তেতিয়া মই টেবুলখনত বহিলোঁ এখেতৰ, মানে এইখন টেবুলত তেখেতে অফিচিয়েলি কামবিলাক কৰে, এনে বহি থাকোঁতে কলমটো দেখিলোঁ। কলমটো দেখি মই ভাবিলোঁ কিবা এটা লিখোঁ, মানে এইখিনি সময়ত মোৰ সংগী হ'ল কলমটো। নাভাবিব যে কেৱল সংগী মানেই ধৰক আপুনি অকলে আছে তেতিয়া মানুহ নাই, সেইটো কেৱল সংগী মানে মানুহকে যে বুজায় তেনেকুৱা নহয়, কিছুমান বস্তু আপোনাৰ সংগী হ'ব পাৰে। ধৰক এই কলমটো যেনেকৈ মই মোৰ সংগী হিচাপে ব্যৱহাৰ কৰি লিখিবলৈ আৰম্ভ কৰিলোঁ, তেতিয়াতো মোৰ এটা কাম হ'ল, তেতিয়াতো মোৰ মাইণ্ডটো অকণমান হ'লেও ফ্ৰেছ হ'ল, অকলশৰীয়া অনুভৱটো আঁতৰি গ'ল। ঠিক তেনেকৈ আপোনালোকেও কিছুমান কিছুমান বস্তুৰ লগতে নিজৰ সংগীত বনাবলৈ চেষ্টা কৰিব, তেতিয়া হয়তো আমাৰ মনৰ পৰা এই নিসংগতা, অকলশৰীয়া অনুভৱটো আঁতৰি যাব। চ' এতিয়ালৈ ইমান ভিডিঅ'টো দীঘলীয়া নকৰোঁ, এতিয়ালৈ আহিছোঁ, পুনৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত। এতিয়ালৈ বাই বাই।